কাৰোবাৰ যদি ভাইৰেল হ'বলৈ মন আছে তেন্তে হ'লে হোৱাই নোহোৱাই অখিল গগৈক গালি পাৰক আৰু তেতিয়া চোৱা চেলেকা কিছুমান মিডিয়াই আপোনালোকক ভাইৰেল হোৱাৰ সুযোগ দিব স্বাগতম জনাইছোঁ সকলোকে মোৰ আন এটি নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি ভিডিঅ'টো মই সেই বেলেগ ঠাইৰ পৰা বনোৱা নাই দেই আজি মই বনাইছোঁ ঘৰৰ পৰা কিয় জানেনে অকল আপোনালোকে ভাবে নহয় কিছুমানেই এইজনী কাম বন নাই অকল মোবাইলটোতে থাকে সেইটো নহয় আজি বহুত কাম আছিলে আৰু কামৰ কাৰণে মানে মই যিহেতু তিনিটামান বজাতে ভিডিঅ'টো বনাই থওঁ আৰু আজি আজি একদম সময় নাপালোঁ গম পাইছেনে এই ঢেৰ কিবা কিবি কাম আৰু সেইবিলাক মাইকী মানুহৰ কাম এইবিলাক মানে হিচাপ দি লাভ নাই গতিকে মূল বিষয়বস্তুটোলৈ আহিব লাগিব নহয় জানো দিনটো আজি মোবাইল চাবলৈ সময় পোৱা নাই আৰু চাৰে ছটা বজাত যেতিয়া কামৰ পৰা আজৰি হৈছোঁ তেতিয়া মোবাইলটো হাতত লৈছোঁ আৰু মোবাইলটো হাতত লোৱাৰ লগে লগে নানানটা মানে ফেচবুকতে হওক বা ইউটিউবতে হওক কিমান যে প্ৰশ্ন আৰু সেই প্ৰশ্নকেইটাৰ উত্তৰ মই দিব লাগিব আজি কাৰণ কেইটামান নিগেটিভ কমেণ্ট আৰু কেইটামান পজিটিভ কমেণ্ট আৰু পজিটিভ কমেণ্ট মোৰ মানে ফ্ৰেণ্ড এজন হেৰি হাজোৰ হয় ছাবস্ক্ৰাইবাৰ হয় তেওঁ ভিডিঅ' নবনাই বাৰু কিন্তু চাই আৰু আৰু তেওঁ এটা মোক প্ৰশ্ন কৰিছে প্ৰথম প্ৰশ্নটো তেওঁৰ পৰাই মই হেৰি কৰোঁ মানে আৰম্ভ কৰোঁ তেওঁ কৰিছে বাইদেউ বহুতোতো দল সংগঠন আছে কিন্তু তথাপিও অখিল গগৈ পিছত বাৰু কিয় লাগি থাকে প্ৰথম প্ৰশ্নটো হ'ল সেইটো আৰু মই এতিয়া উত্তৰটো দিওঁ উত্তৰটো দিয়াৰ আগত কি হ'ব জানেনে মই মানে চকুৰে এখন মানে জলকতক দেখিছোঁ চচমাজে লগাই ল'ব লাগিব প্ৰথম প্ৰশ্নৰ উত্তৰটো হ'ল এইটো শুনক সমালোচনা কিয় কৰে সেই অখিল গগৈক সমালোচনা কৰাৰ মূল কাৰণটো হ'ল কি অখিল গগৈ গাত চাগে এনেকুৱা এটা গুণ আছে যিটো গুণ নেকি বেলেগৰ গাত নাই আৰু সেইটো কাৰণে অখিল গগৈ সমালোচনাৰ সন্মুখীন হয় আৰু আপোনালোকে চাবচোন বহুতো দল সংগঠন আছে বিৰোধী দলৰ নহয় জানো তেওঁলোক বাৰু সমালোচনাৰ সন্মুখীন হয়নে নহয় কিয় নহয় বাৰু কাৰণ তেওঁলোক গোটেইখিনি একেই চৰিত্ৰৰ মানুহ আৰু অখিল হ'ল বেলেগ চৰিত্ৰৰ মানুহ আৰু কিছুমানে কয় অখিল আমুক অখিল তামুক অখিল দালাল এনেকে অনেকটা কথা কয় কিন্তু আজিলৈকে কোনোবাই বাৰু অখিলৰ বা ইমান আমুকৰ পৰা টকা লৈছে তামুকৰ পৰা টকা লৈছে আমুকক মেছেজ দিছে মোক টকা অলপ দিয়াচোন তেনেকৈ কিবা ৰেকৰ্ড আছে নেকি বা প্ৰমাণ আছে নেকি প্ৰথমটো প্ৰশ্নৰ উত্তৰ হ'ল সেইটো আৰু নেক্সটটো হ'ল মই কালি যিটো ভিডিঅ' দিছিলোঁ তাত বহুত সুন্দৰ সুন্দৰ কমেণ্ট আহিছে আৰু আপোনালোকে জানি আচৰিত হ'ব মই যিটো ভিডিঅ' ফেচ মানে ইউটিউবত দিওঁ সেই ভিডিঅ'টো মই ফেচবুকতো দিওঁ আৰু ফেচবুকত মই ভিডিঅ'টো বনাই থকালৈকে ছেভেণ্টি থ্ৰী শ্বেয়াৰ হৈছে গতিকে চাওকচোন এতিয়া আহোঁ দ্বিতীয়টো প্ৰশ্নলৈ দ্বিতীয়টো প্ৰশ্ন কৰিছে এজন শিৱসাগৰৰ মানুহেই দেই নামটো বাৰু কৈ নিদিওঁ তেওঁ কৈছে শৃংখলে অখিল গগৈক বেয়া পোৱা কাৰণটো কি বাইদেউ এতিয়াতো মই উত্তৰটো ভালকৈ দিব লাগিব নহয় জানো ফুচফাচকৈ দি থ'লেতো নহ'ব হয়নে নহয় গতিকে মই কৈ দিওঁ শুনক দুহেজাৰ চৌবিছ চনৰ লোকসভা নিৰ্বাচনৰ সময়ত শৃংখল চলিহাই অখিল গগৈক ধন দাবী কৰিছিল মেছেজত লিখিছিল যে আমি গৌৰৱ গগৈক খুজিব নোৱাৰোঁ সেইবাবে আপোনাক কৈছোঁ আমাক অলপ টকা দিয়ক অখিল গগৈয়ে মেছেজটো চাই কোনো উত্তৰ নিদিলে কাৰণ বিগত লোকসভা নিৰ্বাচনত গৌৰৱ গগৈ হৈ প্ৰচাৰ চলাবলৈ কংগ্ৰেছে আমাক কোনো ফাণ্ড দিয়া নাছিল আমি নিজৰ সাধ্য অনুসৰি নিজৰ দলৰ টকাৰে প্ৰচাৰ চলাইছিলোঁ গতিকে শৃংখলক লাখ লাখ টকা দিবলৈ আমাৰ হাতত টকা নাছিল যেতিয়াই আমি লোকসভা নিৰ্বাচনত শৃংখল চলিহাই দাবী কৰা ধন নিদিলোঁ তেতিয়াই শৃংখলে মেডিয়া মেডিয়াত অখিল গগৈ নাম নোলোৱাকৈ কৈছিল যে কোনোবাই গৌৰৱ গগৈ ঘৰুৱাবলৈ কাম কৰি আছে তাৰ পিছৰে পৰাই শৃংখল চলিহাই অখিল গগৈক বেয়া পোৱা আৰম্ভ কৰিলে সেইটো আছিল দ্বিতীয়টো প্ৰশ্নৰ উত্তৰ ইতিমধ্যে মই যি দুটা কমেণ্টৰ উত্তৰ দিলোঁ সেই কমেণ্ট দুটা আছিল পজিটিভ টাইপৰ আৰু তেওঁলোকে হয়তো জনা নাছিল আৰু মই নামকেইটা কৈ নিদিওঁ জনা নাছিল কাৰণে তেওঁলোকে জানিব বিচাৰিলে আৰু মই গোটেইখিনি সুন্দৰকৈ কৈ দিলোঁ শুনিলে নহয় আৰু এজনে কৈছে এতিয়া আহোঁ নিগেটিভ কমেণ্ট কৰা কেইটামান দেই সেইকেইটাই হেৰি দালাল পাৰ্টিৰ আৰু কোনো হেৰি নাই মানে অস্তিত্ব নাই তেহ তেহেঁতৰ এই যে দুশ তিনিশ এনেকুৱা ফ্ৰেণ্ড কিছুমান লৈ পেলাই আহিছে আহি পেলাই মানে জাহা তাহাই এই বুঢ়ীজনী এই আমুক এই তামুক বেয়া বেয়া কমেণ্ট কৰিছে আৰু বেয়া কমেণ্ট কৰিলে ময়ো আকৌ সুন্দৰকৈ দিওঁ নহয় তেহেঁতে যদি বেয়া কমেণ্ট কৰে মই আকৌ মধুৰ মধুৰ সুৰ দি পেলাই মধুৰ কমেণ্ট মই লিখি দিয়া মানুহ দেই মই মানে এইবিলাক লুকাই চুৰকৈ কমেণ্ট হাইট কৰা মানুহ মই নহয় গতিকে তেওঁলোকে কৈছে আপুনি কিবা প্ৰমাণ দিব পাৰিবনে ময়ো দছটো মত প্ৰমাণ দিব পাৰিম প্ৰমাণ অবিহনে মই ৰুণজনে হেৰি নকৰে ভিডিঅ' নবনায় গতিকে আৰু এটা আছে আপোনালোকে নিজে জানে নহয় এই মাজত একে উজনি নামনি মানে মিয়া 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 অকল মিয়া মুছলিম মিয়া মুছলিম কৰি কৰিয়েই মানে শিৱসাগৰখন একদম শেষ কৰি পেলাইছে আৰু শিৱসাগৰত ইমানেই দল সংগঠন কিন্তু শিৱসাগৰ হওক যোৰহাট হওক বা ডিব্ৰুগড় হওক তাতেহে আকৌ নানানটা মানে ঘটনা তা মানে ঘটনা মানে কেনেকুৱা আৰু চব বহিৰাগতেই মাৰে আৰু বহিৰাগতে মাৰে সেইখিনি দেখোন আপোনালোকে গম পাইছিলে নাই নাই জানো ডিব্ৰুগড়ত যে অনা অসমীয়া হেৰিক মাৰিছিলে দেখিছিলে নহয় দাৰে ঘপিয়াইছিলে সেই কেছটোৰ কিবা সমাধান হ'লনে নহ'লে কাৰণ কিয় দুইটা পক্ষই মানে টকা পইচা নথকা মানুহ ব্যৱসায়ী মানুহ নহয় সেইকাৰণে সেইবিলাক গাপ দিয়া মানে গাপ দিলে আৰু গ'ল সেইখিনি নহয় আৰু সেয়া জয়াই অসম নহয় দেই সেইবিলাক মানে আমাৰ অসমৰ মানুহ নহয় যে সেইকাৰণে তেওঁলোকৰ সেই চেপ্তাৰটো বাদ তাৰপিছত মই এতিয়া কওঁ শুনক সেই উজনি নামনি মিয়া মিয়া কৰি থাকোঁতে থাকোঁতে মাজতে কিবা চালানী মাছ কিবা মাছ ইমান কিমান কি কৰিলে হয় নহয় নহয় তাৰপিছত আকৌ কি কৰিলে দহ লাখ টকা হ'ল মানে দহ লাখ টকা যদি দিয়ে ইটাৰ ভটা মালিকে তেন্তে হ'লে নামনিৰ পৰা মানে উজনিলৈ মিয়া যাবলৈ দিব তেন্তে হ'লে দালালক দালাল পাৰ্টীৰ এই কামত এনেকুৱা দালালবিলাকক বাৰু শিৱসাগৰক সেই শিক্ষিত সমাজে ভোট দিবনে কেইটামান দালাল লগ হৈ পেলাই এই চশমা কেইযোৰমান একদম ক'লা ক'লা আগ ঠগি তাক ঠগি আগ দম দি তাক দম দি পেলাই চশমা কেইযোৰমান লগাই লৈ মানে ভাবিছে আৰু আমি বগা চাৰ্টকেইটা পিন্ধি একদম ৰাইজৰ মাজত আমি মাফ ৰঙা নীলা মাফলা কেইখনমান লগাই লৈ আমি জয়াই অসম ক'ম জয় এসম ক'ম তাৰপিছত আমাক কি ভোট দিব আৰু কি ক'ম তহঁতৰ কমেণ্টটো মই হাঁহিৰেই সামৰি থ'লোঁ আৰু যোনে কৈছিলে প্ৰমাণ দিব লাগে বুলি মই সেইটোৱে এটা থুলমূলকৈ প্ৰমাণ দিলোঁ আৰু অখিল গগৈকতো মেছেজ কৰাটো আছে অখিল গগৈ যদি মে কথাটো মিছা ক'লে হয় বা কিবা ক'লে হয় আমাৰ সেইবিলাক মজুত আছে আৰু কিছুমানে কয় অখিল খুব দালাল অখিল কিবা দালাল এই অনেকটা অনেক কিবা কথা কিন্তু আপোনালোকে প্ৰমাণ সহকাৰে তথ্য দাঙি ধৰক তেতিয়াতো উত্তৰ দিবলৈ আমি সাজু আছোঁ বা অখিল গগৈ হ'লেও উত্তৰ দিবলৈ সাজু আছে কিন্তু তাকে নকৰি মেডিয়া এই থাৰ্ড ক্লাছ মেডিয়া কেইটামানক কান্দি পেলাই হোৱাই নোহোৱাই অখিল গগৈক মানে একদম গালি পাৰি আছে আচলতে ভাইৰেল হ'বৰ কাৰণে মুখৰ ফেন গুটি উলিয়াই উলিয়াই ভাইৰেল হ'বৰ কাৰণে সেইখন নাটক কৰি আছে আৰু এনেকুৱাই সেই জধামূৰ্খ মেডিয়াকেইটা ক'ত পাবত গজা মেডিয়া সেইকেইটা মই নাজানো আৰু সেইকেইটাই এইটো একদম মানে ধূলিচাট অখিল গগৈ শিৱসাগৰত ধূলিচাট আৰু তাৰ মানুহে কয় যে বোলে বাইদেউ এনেকুৱা এনেকুৱা আৰু নিউজে চিউজে বা তাৰ মানুহবিলাকেতো হেৰি হ'বই আৰু ইমানেই যদি তহঁতৰ হেৰি আছে কালিলৈ আহিবি কিমান ক'ত কি মানুহ জিকিছে কালিলৈ আমাৰ মিটিং আছে সি হেৰিত শিল্পকামত তাত আহিবি দেই আহিলে তেতিয়া সুন্দৰকৈ একাপ চাহো খাই যাবি গুৱাহাটীখন চাইও যাবি আৰু গুৱাহাটীত থকাখিনি কথাটো বাৰু বাধেই ইমানেই কলো চাই কৰিও যাবি তেতিয়া অকণ কিবা এটা কিজানি শিকিব পাৰিবি আকৌ নতুন এটা কিজানি অখিল গগৈক গালি দিবলৈ সুবিধা পাবি আৰু বহুত প্ৰশ্ন কৰিছিলে কিন্তু সেইবিলাক প্ৰশ্নৰ উত্তৰ দিবলৈ এতিয়া আৰু নোৱাৰোঁ দেই সময় নাই এতিয়া চাৰে সাতটা বাজিলে মই চাৰে ছটাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবোঁ দে ভাবোঁতে অকণ দেৰিয়ে হৈ গ'ল এতিয়া বাজিলে চাৰে সাতটা আৰু গতিকে বেলেগ কামো থাকে নহয় জানো গতিকে আৰু কিছুমান মানে মই কওঁ শুনক ইমানেই মানে সুন্দৰ সুন্দৰ কমেণ্ট কৰে আৰু প্ৰায়বিলাক শিৱসাগৰে আৰু তেওঁলোকে কমেণ্ট কৰাৰ পিছত ধুনীয়াকৈ লিখিও দিয়ে কোন জেগাৰ গতিকে সঁচাকৈ কৈছোঁ তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু সঁচাকৈয়ে এতিয়াও যে তেনেকুৱা মানুহ আছে মানে এনেকুৱা সত্যবাদী মানুহ আছে সঁচাকৈ বহুত ভাল লাগে আৰু অসত্য যিকেইটা সেইকেইটাই কিন্তু নিগেটিভ কমেণ্ট কৰে আৰু সত্যকেইটাই মানে কি কৰে ভাল কমেণ্ট কৰে আৰু এটা কথা কওঁ এইখিনিতে কিছুমানে দেই একে এই বুঢ়ীজনী এই বুঢ়ীজনী তেনেকৈ কয় এই কাতৱ কিল ক পাতৱ কিল হেৰৌ তহঁতে এই ভূৰিজনী ভিডিঅ'টোনো কিয় চাবহি লাগে বাৰু আৰু তহঁতে যে ভূৰিজনী ভিডিঅ'টো মানে চাওঁতো চাওঁৱেই মানে ৰখিব নোৱাৰে ৰখিব নোৱাৰি পেলাই কি কৰে একদম কমেণ্ট কৰিব এই বুঢ়ীজনীয়ে তহঁতৰ বাৰু কিবা ধান্দা আছে নেকি কিবা দেখাত কিন্তু তহঁতৰ মানে যিবিলাক কমেণ্ট কৰ সেইবিলাক কিবা কিন্তু ধান্দা বাজি নিচিনাহে লাগে গম পাইছ আৰু ধান্দাবাজি এতিয়া কৰিলেও বয়স নাই নহয় গম পাইছনে গতিকে তহঁতৰ কেনেকুৱা তহঁত ধান্দাবাজি জান তহঁতে মানে বুঢ়া হওক ঠেৰা হওক কোনোবা যদি অকণমান কিবা দেখে যিকোনো প্ৰকাৰে এইপৰা পইচা কেইটামান লুটিব পাৰিম নেকি সেইবিলাক ধান্দা কৰ আৰু সেই ধান্দা কৰাৰ উদাহৰণ এটা মই দিওঁ শুন দেই যেতিয়াৰ পৰা মই এইটো ইউটিউবত এই ভিডিঅ'টো বনালোঁ আপোনালোকক মই একদম মিছা কথা কোৱা নাই ফেচবুকত এনেকুৱাই মানে মোক মেছেজ আহে এনেকুৱাই মেছেজ আহে সেইবিলাক কি জানেনে মই যদি সেইবিলাকৰ মানে উত্তৰ দিওঁ তেহেঁতে সেয়া স্ক্ৰীণশ্বট মাৰিব একদম কট যে মেছেজ ইমানেই কৰোঁ আৰু ইমানেই ফ্ৰেণ্ড ৰিকুৱেষ্ট কিন্তু তাৰ মাজতো মোৰ নিজৰ ফ্ৰেণ্ডখিনিৰ পৰাও বেলেগ দেই তেতিয়া এইবিলাক মিটেৰিয়েল ফ্ৰেণ্ড কোন ক'ত আছে সেইবিলাক একচেপ্ট কৰোঁ আৰু এই শিয়ালকেইটাক বাৰু মই একচেপ্ট কৰিমনে আৰু শিয়ালকেইটাই কি কৰে সি তেতিয়া আপুনি চা আপোনালোকে চাব সি কোনো ডি পি চিপি নাই আৰু শিয়ালকেইটাই মানে সেইবিলাক তেনেকৈ বেয়া বেয়া কমেণ্ট কৰিব কিবা কৰিব কৰাৰ পিছত মইতো উত্তৰ দিলে কি হ'ব জানেনে সেয়া স্ক্ৰীণশ্বট মাৰিব এই এজনী চা এজনীয়ে মোৰ লগত এনেকুৱা কৰিছে এজনীয়ে মোৰ লগত তেনেকুৱা কৰিছে হেৰৌ মই ইমানেই ক'লোঁ তহঁতৰ নিচিনা দালাল দুই নম্বৰী মদাহীৰ মুখতো মই নুমুটো সিমানেই ক'লোঁ কাৰণ মোৰ ঘৰত মদৰ আড্ডা নাই গম পালি মোৰ ল'ৰাই হওক বা কোনোবাই হওক বা মানুহজনেই হওক মোৰ ঘৰত মদৰ আড্ডা নাই গতিকে মদাহীবিলাকে কমেণ্ট কৰিলে বা মদাহীবিলাকে মানে বেয়া বেয়াকৈ মেছেজ দিলে মই তহঁতক কি উত্তৰ দিম নেকি বা মোৰ ফ্ৰেণ্ডলিষ্টত তহঁতক সোমাবলৈ দিম নেকি তহঁতৰ মুখত মই কি কওঁ জান গৰুৱে যে দিয়ে যে চেৰ চেৰাই সেই ঠিক তেনেকেই গতিকে যিমানেই তহঁতে বেয়া কমেণ্ট নকৰক কিয় যিমানেই যি নকৰক কিয় ৰুণ যোনে সদায় সত্য কথাটোত ভিডিঅ' বনাবই তহঁতেনো কিডাল কৰিব পাৰে চাওঁ বাৰু কি কৰিব পাৰিবি নহয় কথাটো ক'লেতো লাজ পাবিয়েই ন যেতিয়া মানে চোৰক যেতিয়া চাপকেইটা লগাই দিয়ে পুলিচে যেতিয়া চাট লগায় তেতিয়াতো এনেও তেহেঁতে জংক পংক কৰে হয় নে নহয় গতিকে দালাল সদায় দালালেই দালাল সদায় বেলেগৰ ভৰি তলতেই থাকিব লাগিব উঠ বুলিলে উঠে বহ বুলিলে বহে এতিয়া মামাৰ ভৰি তলত তহঁত মামাহঁতে দিলে খাবলৈ পাওঁ মামাহঁতে নিদিলে খাবলৈ নাপাওঁ গতিকে এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু বেছি দীঘল কৰি গৈ নাথাকোঁ পূৰা চাৰে সাতটাত মই ভিডিঅ'টো মানে হেৰি কৰিছোঁ মানে অফ কৰিবলৈ লৈছোঁ কথা অলপ খেলি মেলিয়েই হৈছে কামৰ হেৰি আৰু দেখিছেনে গৰমো উঠি গৈছেগৈ দেই গতিকে এইখিনি আছিলে ভিডিঅ'টো আৰু দালালসকলে যিমানেই যি নকওক যিমানেই হেৰি নকৰক মই কৈছোঁ শুনক দালাল সদায় দালালেই মদাহী সদায় মদাহীয়ে যিমানেই ফেন গুটি নুলিয়াওক আৰু সেই চোৱা চেলেকা মেডিয়াকেইটাকো কৈছোঁ দেই অখিল গগৈ পিছত যে তহঁত লাগি আছোঁ অখিলে কাইলৈকে তহঁতক পঞ্চাছ হাজাৰ টকা বা এক লাখ টকা এটা দিয়কচোন তেতিয়া এই অখিল দা ভাল অখিলদা ভাল তেনেকুৱা নহয়নে তহঁতৰ মুঠতে সেয়াই আৰু ফপৰা কুকুৰ খপৰা কুকুৰৰ কিবা কাম আছে জানো ইটোৱে দেখিলে চেৰি চেৰ কৰে সিটোৱে দেখিলে চেৰিছে কৰে তাতে যদি কোনোবাই বগা ভাত কেইটামান পেলাই দিয়ে তাততো এনেও ভৌ ভৌকে যাবই হয় নে নহয় আৰু এইখিনিয়ে আছিলে ভিডিঅ'টো সকলোকে কৈছোঁ মানে কি বুলি ক'ম আৰু বেছিকৈ ভিডিঅ'টো আগবঢ়াই গৈ নাথাকোঁ টাইম হ'ল ভাত বনাবও লাগে এইখিনিতে লৈছোঁ বিদায় আৰু মই যদি কিবা মানে মই কিন্তু এটা কথা দেই মোৰ নিজৰ মোৰ ছাবস্ক্ৰাইবাৰখিনি হওক বা ভিউৱাৰখিনি সকলোকে মই এইবিলাক কথা কোৱা নাই আৰু যিবিলাকে ফাল্টু ফাল্টু কমেণ্ট কৰে মই সেইবিলাককহে সদায় বেয়া কমেণ্ট কৰোঁ বেয়াকৈ মানে উত্তৰটো দিওঁ আৰু প্ৰশ্ন চাইটো উত্তৰটো দিবই লাগিব আৰু যদি প্ৰশ্ন চাই উত্তৰটো নিদিওঁ মোক গাধা বুলি নক'বনে আৰু এইটোত মোৰ ঘোঁৰা গোবৰ আছে বুলি নক'বনে গতিকে ঘোঁৰা গোবৰখিনিক মই আঁতৰাব লাগিব নহয় জানো সেইখিনিক মই গেট আউট কৰিব লাগিব গেট আউট গতিকে এইখিনি আছিলে ভিডিঅ'টো আৰু সকলোকে শেষত মানে ভগৱানে ভালে কুশতে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছোঁ বাই বাই